কে বক্তব্য অভিনন্দন জ্ঞাপন কৰিছো আজি আমাৰ মাজত উপস্থিত থকা দিকুলজি সভাপতিৰ উপস্থিত থকা সকলো ছাত্রছাত্রীসকল আৰু আমাৰ অতিকৈ শ্ৰদ্ধাৰ মগুটি চাহবাগিচাৰ আই মাতৃসকল এই সমগ্ৰ অসমতে সকলো ছাত্ৰছাত্ৰী দুই ঘণ্টা ধৰণা কাৰ্যসূচী ৰূপায়ণ কৰিবৰ বাবে তেখেতসকলে আজি নিৰ্দেশ দিছিলে এই নিৰ্দেশ মৰ্মে আজি আমি ইয়াত সকলো একত্ৰিত হৈছোঁ এই মাত মাতি আহিছোঁ যিহেতু আমাৰ এই সমস্যা আজিলৈকে নিৰ্মূল হ'ব পৰা নাই আপোনালোকে সকলো অৱগত যে আমি সেই প্ৰাপ্যৰ পৰা আমাক বঞ্চিত কৰি ৰাখিছে দৈনিক মজুৰি 350 টকা হ'ব লাগিছিল 351 টকা হ'ব লাগিছিলে কিন্তু আজিৰ দিনলৈকে হোৱা নাই আৰু আমাৰ যিখিনি জৰাজীৰ্ণ অৱস্থা ঘৰ দুৱাৰ আছে সেইবিলাক ঘৰবিলাক সমগ্ৰ অসমতে কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমাৰ এই চাহ জনগোষ্ঠীৰ যিখিনি যিবিলাক অভাৱ অভিযোগ আছে দীৰ্ঘদিনৰ পৰা এই সমস্যাসমূহ আমি ইমান গণতান্ত্ৰিকভাৱে আন্দোলন কৰি গৈ আছো যদিও কৃতিপক্ষ আৰু চৰকাৰৰ লগত বুজাবুজি হৈও আজিৰ ডেটলৈকে 351 টকালৈ দৰমহা বৃদ্ধি কৰা নাই চাহ জনগোষ্ঠীৰ বিভিন্ন ধৰণৰ সমস্যা আছে এই সমস্যাসমূহ তেখেতসকলে কিন্তু কাণসাৰ দিয়া নাই অন্যথা যদি তেখেতসকলে এই সমস্যাসমূহ কাণসাৰ নিদিয়ে অনাগত দিনত আমি আটচাই যেনেধৰণৰ আন্দোলন গঢ়ি তুলিবৰ বাবে সক্ষম হ'ম তেখেতসকলে কিন্তু ইয়াৰ কাৰণে জগৰীয়া হ'ব লাগিব এই মজুৰিসহ আমাৰ ছুটি দেওবাৰে যিটো ছুটি সেই ছুটি হাজিৰাৰ তেখেতসকলৰ পৰা আজি বহুত দিন আগৰ পৰাই আমি দাবী জনাই আহিছোঁ মগুটি চাহ বাগিচাৰ যিখিনি ৰাস্তা পদূলি আছে সেই ৰাস্তা পদূলিবিলাক আপোনালোকে সকলো অৱগত যি ৰাস্তা পদূলি বেয়া জৰাজীৰ্ণ অৱস্থা হৈ আছে সেই ৰাস্তা পদূলিসমূহ কিন্তু মেনেজমেণ্টে আজিলৈকে এই সুবিধাজনকভাৱে তেখেতসকলে মেৰামতি কৰা নাই আৰু লগতে আমাৰ চাহ জনগোষ্ঠীৰ যিখিনি দিন হাজিৰা কৰি থকা মানুহসকল তেখেতসকলৰ ঘৰ দুৱাৰসমূহ কেতিয়াবা বতাহ বৰষুণৰ হয়তো কেতিয়াবা পৰি যাব পাৰে এনে অৱস্থা হৈ আছে সেই অৱস্থাসমূহ তেখেতসকলে কাণসাৰ দিয়া নাই তেখেতসকলৰ নিজৰ স্বাৰ্থৰ কাৰণে তেখেতসকলে ওপৰত গৈ হয় হয় কাঢ়ি থাকে কিন্তু শ্ৰমিকৰ স্বাৰ্থৰ কাৰণে তেখেতসকলে আজিৰ দিনলৈকে কাম কৰাত আমি পৰিলক্ষিত দেখা পোৱা নাই সেই কাৰণ তেখেত অসম চৰকাৰে কিন্তু আমাৰ চাহ জনগোষ্ঠীসকলক শ্ৰম প্ৰতাৰণা কৰি আছে যিহেতু সকলোৱে অৱগত আজি কিমান শ বছৰ আগৰ পৰাই এই অসমত সাংস্কৃতিক সামাজিক অৰ্থনৈতিকভাৱে ভেটিটো সবল কৰিব পৰা চাহ জনগোষ্ঠীৰ মানুহসকলে আমাৰ অসমত বসবাস কৰি হাবি জংঘল কাটি আজি সোণৰ অসম গঢ়ি তোলাত তেখেতসকলে কিমান অৱদান আছে সকলোৱে গম পায় তাৰ উপৰিও আমাৰ চাহ জনগোষ্ঠীৰ মানুহবিলাকক কিন্তু আজিলৈকে যি জনজাতিকৰণ দিব লাগিছিলে জনজাতিকৰণ দিয়া হোৱা নাই তাৰ কাৰণে আমি তীব্ৰ নিন্দা গৰিহণাযোগ্য তেখেতসকলক গৰিহণা দিছোঁ যাতে ভৱিষ্যতে তেখেতসকলে প্ৰত্যুত্তৰ পাব 2021ত সমাগত নিৰ্বাচন আছে নিৰ্বাচনত তেখেতসকলে যদি আমাৰ এই প্ৰাপ্যসমূহ ফুলফিল নকৰে তেনেহ'লে আমি সমগ্ৰ অসমতে আটচাৰ নেতৃত্বত আমি ভোট বৰ্জন কৰিবৰ বাবে সক্ষম হ'ম।